মই এতিয়া আমাৰ ইণ্ডিয়াৰ ফ্ৰীডম ফাইটাৰ্ছ ইণ্ডিপেণ্ডেন্স ইণ্ডিয়া যেতিয়া ইণ্ডিপেণ্ডেণ্ট হৈছিলে মানে যিসকল ফ্ৰীডম ফাইটাৰ্ছে মানে আমাৰ দেশখন মানে আজাদীৰ কাৰণে মানে ফাইট কৰিছিলে তাহাঁতৰ তেখেতলোকৰ মানে অংকন কৰিছোঁ। এয়া ৰাণী লক্ষ্মীবাই, সঞ্জয় শেখৰ আজাদ, সুভাষ চন্দ্ৰ বোস, ভগত সিং, বাল গংগাধৰ তিলক আৰু মহাত্মা গান্ধী। ইয়াত এতিয়া মানে পেইণ্ট কৰি আছোঁ। 65 সংখ্যক স্বাধীনতা দিবসৰ উপলক্ষে সমগ্ৰ ভাৰতবৰ্ষতে আয়োজন কৰিছে, প্ৰস্তুতি কৰিছে আৰু সমান্তৰালকৈ পিছ পৰি যোৱা নাই টেঙাখাটৰ অঞ্চল আৰু টেঙাখাটৰ চক্ৰ বিষয়া কাৰ্যালয়ত আছোঁ। এয়া পৰিৱেশটো দেখুৱাব চেষ্টা কৰিছোঁ। আচলতে এই পৰিৱেশ হৈছে যে টেঙাখাটৰ চক্ৰ বিষয়া কাৰ্যালয়ৰ পৰিৱেশ। দিৱাৰত আচলতে এনেদৰে ছবি অংকন কৰিছে, জাতি পিতা মহাত্মা গান্ধী অংকন কৰিছে, আছে শিল্পীসকলে নিজৰ চেষ্টাৰে জাতি পিতা অংকন কৰিছে আজাদীকে মহা উৎসৱৰ উপলক্ষে। আৰু এখেতৰ লগত আমি কথা পাতিবলৈ চেষ্টা কৰিম যিহেতুকে আপোনাৰ ওচৰলৈ আহিছোঁ। আজাদী মহৎ উৎসৱত আপুনি এটা অংশীদাৰ হিচাপে আপুনি ভাগ লৈছে, ৱালত আপুনি জাতি পিতাকে ধৰি বিভিন্নজনক আপুনি ছবি অংকন কৰিছে, কি ক'ব? এইটোৱে ক'ব বিচাৰিছোঁ, আমাক টেঙাখাট চাৰ্কল অফিচৰ ছাৰলৈ আমি মানে বহুতখিনি থেংকফুল যে আমাক ইয়াত চান্স দিলে। আৰু মেইনলি আমি ভিতৰতে কৰোঁ কামবিলাক, আৰু এতিয়া আউটডোৰ এইটো বুলি ক'লে আমাৰ ফাৰ্ষ্ট হয়। আৰু আমি আউটডোৰটো মানে মেইনলি নীলিম মহন্ত দা পৰা আমি দেখি মানে বেছি ইনস্পায়াৰ হৈছোঁ মানে। আৰু মেইনলি আমাৰ মানে আপোনাৰ এখন পেজ আছে ইনষ্টাগ্ৰাম আৰু আপোনাৰ ফেচবুকত, আৰ্ট ক্ৰাফ্ট হিচাপে আমি ৱেষ্ট যোনবিলাক মানে প্ৰডাক্ট হয় যেনেকৈ আপোনাৰ টায়াৰ বটলছ হৈ গ'ল, প্লাষ্টিক কিবা বটল হৈ গ'ল, সেইবিলাকৰ পৰা আমি মানে ৰিচাইকেল কৰোঁ মানে বস্তুবিলাক, প্ৰডাক্ট কিছুমান উলিয়াওঁ বনাওঁ আৰু তেনেকৈ আমি চেল কৰি আছোঁ। বৰ্তমান এই দিৱাৰবোৰত কি কি আপুনি অংকন কৰিছে? দিৱাৰবিলাকত আপোনাৰ মহাত্মা গান্ধী আছে আৰু যিমানখিনি আমাৰ লিডাৰ্ছ আছিলে ইণ্ডিয়ান লিডাৰ্ছবিলাক যেনেকৈ হৈ গ'ল সুভাষ চন্দ্ৰ বোস পৰা লৈ পিনে লক্ষ্মীবাই, সেইবিলাকৰ চবৰে আমি ফটোগ্ৰাফ আমি হেৰি কৰিছোঁ, আঁকিছোঁ। কিমান দিনৰ প্ৰচেষ্টা তোমালোকৰ কিমান দিনৰ প্ৰচেষ্টা এতিয়া ইমানখিনি সম্পূৰ্ণ হ'বলৈ? এইখিনি আমাৰ সঁচা কথা ক'বলৈ গ'লে আমাৰ এইখিনি দুদিনৰ কাম, আমি নিয়মতে অলপ টাইম লাগে এইবিলাক কাম, যিহেতু অলপমান ভালকৈ যদি ফুটাই তুলিব নোৱাৰে তেতিয়া আমাৰ নিজৰ আৰ্টিষ্টবিলাকৰ ভাল লাগি নাথাকে। সেইকাৰণে আমি ভাবিছোঁ যে আৰু কাইলৈলৈকে এইখিনি কমপ্লিট কৰি দিম কাইলৈকে। ধন্যবাদ জ্ঞাপন কৰিলোঁ। এজন হ'ল আপোনাৰ ছবি যি আছে অংকন কৰিছে, যি জীৱন দিছে, আচলতে ৱালখনত জীৱন দিছে, সমান্তৰালকৈ একে পৰিৱেশ আপোনালোকৰ পৰিৱেশ দিবলৈ চেষ্টা কৰিছে। আচলতে যি অসমৰ বিভিন্ন যিসকল নেতা আছিল, জনপ্ৰিয় নেতা, তেওঁলোকেও আচলতে অংকন কৰিবলৈ চেষ্টা কৰিছে। এই ৱালত আচলতে এই ৱাল হৈ নাথাকিব, ইয়াত এটাৰ যি পৰিচয় দিবলৈ চেষ্টা কৰিছে। শিল্পীগৰাকী আছে, শিল্পীগৰাকীৰ লগতো কথা পাতিবলৈ চেষ্টা কৰিম। যথেষ্ট কষ্টৰে আছে, তেওঁলোকে এখন জীৱন দিছে ক'ব লাগিব, জীৱন দিছে এইখন ৱালত। আৰু এই ৱালতেই যিসকল স্বাধীনতাৰ লগত জড়িত থকা যিজন নেতা আছিল নেতাসকলৰ ছবি অংকন কৰিছে। ভণ্টি এগৰাকীৰ ওচৰলৈ আহিছোঁ, তুমি যিহেতুকে ছবি অংকন কৰি কি কি অংকন কৰি আছে? মই এতিয়া আমাৰ ইণ্ডিয়াৰ ফ্ৰীডম ফাইটাৰ্ছ ইণ্ডিপেণ্ডেন্স ইণ্ডিয়া যেতিয়া ইণ্ডিপেণ্ডেণ্ট হৈছিলে মানে যিসকল ফ্ৰীডম ফাইটাৰ্ছে মানে আমাৰ দেশখন মানে আজাদীৰ কাৰণে মানে ফাইট কৰিছিলে তাহাঁতৰ তেখেতলোকৰ মানে অংকন কৰিছোঁ। এয়া ৰাণী লক্ষ্মীবাই, সঞ্জয় শেখৰ আজাদ, সুভাষ চন্দ্ৰ বোস, ভগত সিং, বাল গংগাধৰ তিলক আৰু মহাত্মা গান্ধী। ইয়াত এতিয়া মানে পেইণ্ট কৰি আছোঁ। আৰু তোমালোকৰ কেইজনীয়া টীম? আমাৰ ছজনমান আছে। এতিয়া বৰ্তমান কেইজনে লাগি আছে? আমি তিনিজন, যিহেতু টেঙাখাটৰ পৰা আমাৰ ওচৰ হয় কাৰণে আমি এতিয়া তিনিজনে আহিছোঁ আৰু বৰ্তমান। ধন্যবাদ জ্ঞাপন কৰিলোঁ। আচলতে তেওঁলোকৰ যি সপোন আছে, তেওঁলোকৰ যি বাস্তৱায়িত কৰিবৰ কাৰণে চেষ্টা কৰিছে ৱালসমূহত, তেওঁলোকৰ যি স্বাধীনতা দিৱসৰ যি নেতা আচলতে সৈন্য বুলি ক'ব লাগিব, তেওঁলোকৰ প্ৰতিচ্ছবি ইয়াত অংকন কৰিছে। আৰু এই অংকনেই নহয়, আচলতে 75 সংখ্যক যি স্বাধীনতা দিৱস, এই স্বাধীনতা দিৱসৰ উপলক্ষে এই অসমৰ বিভিন্ন প্ৰান্ততে, ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তৰ লগতে টেঙাখাটতো এনেকৈ উদযাপন কৰিবৰ কাৰণে প্ৰস্তুতি আৰম্ভ কৰিছে।